আজি সামৰণি পৰিব বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীৰ নেতৃত্বৰ অন্তিমখন বিটিএডিৰ বাজেট অধিৱেশনৰ। হাগ্ৰামা মহিলাৰীৰ নেতৃত্বাধীন শাসকীয় পৰিষদখনে ধাৰ্য কৰা 39টা বিভাগৰ শিতানত সৰ্বমুঠ 569 কোটি টকাৰ অন্তৰ্বৰ্তী বাজেটখন সৰ্বসন্মতিক্ৰমে গৃহীত হয়। হাগ্ৰামা মহিলাৰীৰ 5 বছৰীয়া শাসনকালৰ অন্তিমখন বাজেট গৃহীত হোৱাৰ পিছতে বিৰোধী দলক শাসনৰ কালত কৰা সহায় সহযোগিতাৰ বাবে কৃতজ্ঞতা দিয়ে কাৰ্যবাহী সদস্য লৌমছ ৰাও দৈমাৰীয়ে। ইপিনে বাজেট অধিৱেশনৰ সামৰণিৰ দিনা লক্ষণীয়ভাৱে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰীৰ উপৰি উপ মুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগয়াৰী অনুপস্থিত থাকে। বাজেট অধিৱেশনত উপস্থিত থাকি বাওখুগ্ৰি সমষ্টিৰ কাৰ্যবাহী সদস্য দনেশ্বৰ গয়াৰীয়ে ঐতিহাসিকভাৱে সম্পাদিত হোৱা বিটিআৰ চুক্তিখন সাংবিধানিকভাৱে অনুমোদিত চুক্তি নহয় বুলি মুকলিকৈ জাহিৰ কৰি ক্ষোভ প্ৰকাশ কৰে। আগন্তুক বিটিএডি নিৰ্বাচনত বিপিএফ দলে 30ৰ পৰা 35খন আসন পাব বুলিও মন্তব্য কৰে দনেশ্বৰ গয়াৰীয়ে। আনহাতে এপছুৰ প্ৰাক্তন সভাপতি প্ৰমোদ বড়োক লৈ সৰব হৈ পৰে কাৰ্যবাহী সদস্যগৰাকী। বড়ো জনগোষ্ঠীৰ আশা আকাংক্ষাক ধূলিসাত কৰি বিটিআৰ চুক্তি স্বাক্ষৰ কৰা এপছুৰ প্ৰাক্তন সভাপতি প্ৰমোদ বড়োক খলনায়ক আখ্যা দিয়ে কাৰ্যবাহী সদস্য দনেশ্বৰ গয়াৰীয়ে। এই লাষ্ট ছেশ্যনৰ মজিয়াত আমি যিধৰণৰ আলোচনা কৰিলোঁ, সেই আলোচনাবোৰ মানে আমি ফলপ্ৰসূভাৱে আলোচনা কৰিবলৈ সক্ষম নহ'ম। আজি লাষ্ট ডে নতুনকৈ এটা মানে এক্সাইজ বিল আমি পাছ কৰিলোঁ। এই এক্সাইজ বিলখন আকৌ মানে কেবিনেট ডিচিশ্যন ল'ব লাগিব আৰু গভৰ্ণৰ এচেণ্ট লাগিব, তেতিয়াহে আমি এইটো আইন হিচাপে পাবলৈ সক্ষম হ'ব। কিন্তু দুৰ্ভাগ্য সেইটো কথা ক'ব লাগিব যে আমি 2টা দিন বহিলোঁ, এই 2টা দিনতো মানে সদনত আমাৰ শিৱ মহোদয় আৰু ডেপুটি শিৱ মহোদয় তেখেত দুজনে এটেণ্ড নাথাকিল, উপস্থিত নহ'ল। তাৰোপৰি আমাৰ 6জন EM যিবোৰ মানে আমাৰ প্ৰশ্ন উত্তৰ দিব লাগিছিলে, যিবোৰ দায়িত্ব আছিলে, এইবোৰ দায়িত্ব মানে যেনেকৈ আছিল যদিও তেখেতসকলৰ পৰা আমি সঠিক উত্তৰ আমি ক'বলৈ সক্ষম নহ'ল। গতিকে আমাৰ যিটো সমস্যা আছে, বিটিচিৰ যিমানকেইটা মানে কৰিবলগা কাম আছে, এই কামবোৰ কৰিবলৈ হ'লে এই সদনৰ মজিয়াত আমি মানে প্ৰশ্ন কৰিব লাগে, তাৰ পৰা উত্তৰ, তাৰপিছত আমি কাৰ্যপন্থা ল'ব লাগে। গতিকে এছেম্ব্লিত মজিয়াত যি ধৰণৰ কাম হ'ব লাগে সেইটো আজি এই 2টা দিনত হোৱা নাই। এই 5টা বছৰ আমি যিমান দেখিলোঁ, কিন্তু তেনেকুৱা ধৰণে মানে সদনবিলাক তেনেকুৱা ধৰণে মানে চলি আছে। তো ইতিমধ্যে আমি যিটো এডুকেশ্যন বিল পাছ কৰাই দিছিলোঁ, এই বিলখন মানে কেবিনেটত আলোচনা নহ'ল বা গভৰ্ণৰ কোনো এটা এচেণ্ট আমি নাপালোঁ। এই কাৰণত এই ক্ষেত্ৰত আমাৰ এডুকেশ্যন যিটো মানে ছিষ্টেম, যিবোৰ আমি মানে আইনত পৰিণত কৰি পেলাই আমি এই যে প্ৰাইভেট স্কুলবোৰক, ভেঞ্চাৰ স্কুলবোৰক বা ভেঞ্চাৰ বা ইৰেগুলাৰ পোষ্টবিলাক মানে যাতে ৰেগুলাৰ আহে, এইটো ব্যৱস্থা আমি যিটো কৰিব বিচাৰিছিলোঁ, কিন্তু আমি এইটো কৰিব নোৱাৰিম। গতিকে এই 5টা বছৰ আমাৰ সেইটো মানে দুখ থাকি গ'ল, এইখিনি কাম আমি কৰি দিব নোৱাৰিলোঁ। মানে পেপাৰ ফালি দিয়া দেখা পাই আমাৰ সেই ইয়াত আমাৰ কোনোদিন হোৱা নাই। আজি অন্তিম মুহূৰ্তত হ'লেও এক্সাইজ বিলটো আমি ইয়াত পাছ কৰিলোঁ, ইয়াত চবেই সহযোগ কৰিছে, চবেই ভাল পাইছে। আজি সঁচাকৈ আইনগতভাৱে কিছুমান কিবা আছিলে ইয়াত, আমি লাগি থাকিব লগা হ'ল, তাৰ কাৰণে অলপমান যিটো দেৰি হৈ গ'ল। তথাপিও লাষ্টত হ'লে আমি সেই বিলখন পাছ কৰিবৰ কাৰণে সক্ষম হ'ম। তো আপোনালোকে জানে আজি 5টা বছৰ নহয়, সেই 15টা বছৰ যিটো ইতিহাস ইউনিভাৰ্চিটিৰ পৰা আৰম্ভ কৰি পেলাই ডিম ইউনিভাৰ্চিটি, CIT ডিম ইউনিভাৰ্চিটি হৈ গ'ল, মেডিকেল কলেজ হৈ গ'ল, অন্যান্য কলেজৰ ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক ভাল হৈ গ'ল, ৰাস্তা ঘাটৰ কথাই কওক, মেডিকেলৰ কথাই কওক, সেই 15টা বছৰৰ ইতিহাসটো যদি ভালকৈ পঢ়ি চাই, ভালকৈ যদি চামাৰাইজ কৰে, তেতিয়াহ'লে সঁচাকৈ আপোনালোকে দেখা পাব যে একদম উন্নয়ন ফালে আমি গতি কৰি আছোঁ, উন্নয়নৰ ফালে আমি মানে গৈ আছোঁ। শিক্ষাৰ হাৰ আগতে 2005 চনত অনলি 48% আছিল, এতিয়া 67% হৈ গৈছে শিক্ষাৰ হাৰ ভাল। গতিকে বিৰোধীবিলাকেও ভালেই পাইছে, ইয়াৰ কাৰণে আমাৰ সদনত আজি সেই 5টা বছৰ একো ভাল ভাল শান্তি। সকলক বা আমাৰ MCLA সকলক, তাৰ বাদেও আমাৰ চিফ, ডেপুটি চিফ সকলোকে মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ ডেমক্ৰেচিৰ এটা ছিষ্টেম আছে, পাৰ্লিমেণ্টাৰী ছিষ্টেম। এই পাৰ্লিমেণ্টাৰী ছিষ্টেমটো আমাৰ বিটিচিৰ সদনৰ EMসকল, MCLসকল সকলোৱে সুন্দৰভাৱে বজাই ৰাখিছে, তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমাৰ সদনৰ যিখিনি কাম কাজ সেইটো সুচাৰুৰূপে চলাই নিয়াৰ ক্ষেত্ৰত আমাৰ
বিটিসি প্রশাসনের যখন কর্মচারী বিএকেই প্রিন্সিপাল সেক্রেটারিরপরা আরম্ভ করে সকল বিষয়ববীয় সকল আমার এসিস্টেন্ট সিনিয়র এসিস্টেন্ট জুনিয়র এসিস্টেন্ট সকল আর আমার বিশেষকই আমার এসেম্বলি সেকশনের সেক্রেটারিরপরা আরম্ভ করে যিমানখিন স্টাফ আছে সকলকে মানে আন্তরিকভাবে ধন্যবাদ জ্ঞাপন করছো, কারণ তেওঁলোকৰ অবিহনে মই এই হাউসটি চলাই নিয়াত সম্ভব নাছিলে। যিখিন জ্ঞান লাগে যিখিন আইডিয়া লাগে তেওঁ সকলে মানে মোক দি পেলাই সেই সদনখন সুচারুরূপে চলাই দিয়ার মোক সহায় করি। Bureau Report, Northeast Now.